Ready, 1, 2, 3. Hopun hopun lage, oti bhabile, dithok nahile kiyo mur, jibonole. He mon podulit nu phulil tagar phul, jar babe noho. মজা গানটা শুনিল সঁচাকেও ভাল লাগি গল। থ্যাংক ইউ স্যার। আচ্ছা দে হব দে। গুড মর্নিং স্যার। গুড মর্নিং স্যার। ওকে ওকে গুড মর্নিং গুড মর্নিং। থ্যাংক ইউ স্যার। ক্লাসটোৰ আৰম্ভণিতে আজি ফাৰ্ষ্ট হবনাৰ্থ কবিতা শুনিম। লিখি আনিছনে অনা নাই? লিখিলোঁ স্যার। আৰু সানি তই? মই কাইলৈ লিখিম স্যার। আচ্ছা হলে অকো নাই দে, হব হব কাইলৈ আমি শুনিবলৈ পাম। আজি তই লিখিছ তই মাতি দে। হয় স্যার। মোৰ কবিতাটো এনেকুৱা মানে অফুল অফুল নুফুল কিয় টাইপ। তাৰমানে চব এইবিলাক একে পানীয়ে মাছ। ঠিক আছে দে, হব হব আৰম্ভ কৰ। অকে স্যার আৰম্ভ। অহুক অহুক কত আছ তই, তোক কেনে লাগে জতা থাকোঁ মই। অভূত অভূত কত আছ তই, লুকাই আছো মই ওলালে খাবি তই ভয়। অপাস অপাস কত আছ তই, হেয়া কি আগত আছো সংখ্যাটোৰ ছয়। অ পইচা কত আছ তই, কামৰ পাছত লুকাই থকা বস্তুটোৱে মই। অহিয়াল অহিয়াল কত আছ তই, হাবিত লুকাই কান্দি থাকো হুৱাও হুৱাও মই। যি কি নহওক সুন্দৰ হৈছে। এতিয়া আমি ক্লাছটোৰ পৰৱৰ্তী অংশলৈ যাম। হব ছাৰ। ছাৰ আপুনি জানে না বৰ্তমান সময়ত অসমত কি চলি আছে? কি চলি আছে মই নাজানো। আপুনি জানে ছাৰ, আচৰিত হৈ পৰিব মানে। হয় ছাৰ আপুনি ঠিকেই শুনিছে, বৰ্তমান সময়ত অসমত দৰা কইনাৰ খেলি মেলি চলি আছে। অ' তই হে বিয়া ভঙাৰ কথা কৈছ? হয় ছাৰ, 16 তাৰিখৰ আগলৈকে নয়ন নীলিমদাৰ বিয়াৰ কথা চলি আছিল, নহল বিয়া। তাৰ পাছতে এখন আচৰিত সৃষ্টি হ'ল অসমত, ভঙা বিয়া। না কইনাৰ দুখ না দৰাৰ দুখ, একো গমেই নাপালোঁ। সঁচাকে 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 দিছ ইজ বৰ ডেঞ্জাৰ বিয়া। আচলতে দুখ কাৰ আপোনালোকে কওকচোন, দৰাৰ নে কইনাৰ? ছোৱালীজনী ঘৰৰ কথা শুনিলে দৰাটোৰ গাত দুখ নিচিনা লাগে, দৰা ঘৰৰ কথা শুনিলে কইনা ঘৰৰ দুখ নিচিনা লাগে। কি হৈছে হৈছে আৰু এইবিলাক। গতিকে ছাৰ ইমানতে আমাৰো চোলা পেন লেতেৰা হল নহয় জানো, তাৰ পৰা ওলাব লাগে। তই ঠিক কথা কৈছ, বেছি টাইম সোমাই থকাৰো প্ৰয়োজন নাই, কাৰণ অধিক যদি আমি সোমাই থাকোঁ তেনেহ'লে চোলা পেন বেছি লেতেৰা হ'ব, চাফৰ প্ৰয়োজন বেছি হ'ব। আনফালে যিটোহে পৰিস্থিতি, ছানচিলিক শ্বেম্পুৰ দাম এতিয়া কমে বা বাঢ়ে, কি হ'ব আৰু, গতিকে ওলাই যাওঁগে। বাৰু বাৰু হ'ব দে, ফাইনেলি বন্ধুসকল আপোনালোকে ক'ব দেই আচলতে কাৰ দুখ, দৰা নে কইনা, আমি হ'লে একো বুজি পোৱা নাই। নেক্সট প্ৰশ্ন সোধক ছাৰ। দে আজি আকৌ কচোন ছানি, তই সপোন আৰু দিঠকৰ মাজত কি পাৰ্থক্য আছে? কি পাৰ্থক্য আছে? তই একদম ফালি দিছ লৰা, বঢ়িয়া হৈছে, ভাল লাগিল দে।
থ্যাংক ইউ স্যার নেক্সট প্রশ্ন উরাকান্ত তই ক জুইৰ সৃষ্টি প্ৰথমে কত হৈছিল অৰণ্যত স্যার হাবিত হাবিত আগৰ দিনত অৰণ্যৰ মাজত জুইৰ সৃষ্টি হৈছিল প্ৰথম ইয়া 125% ৰাইট উত্তৰ দিছ নেক্সট প্ৰশ্ন হৰি তই ক লছুনৰ জন্ম প্ৰথমে কত হৈছিল তুমি হাঁহিলা সৰা মুকুতামণি আৰু হেই মুকুতামণি বেছি মই উপাৰ্জন কৰো লাখ টকা মানে আপোনাৰ প্ৰশ্নৰ উত্তৰ হৈছে লছুনৰ জন্ম প্ৰথমতে হৈছিল মাটিত ধীৰে ধীৰে লছুন খাওঁ যেন ডাঙৰ হওঁ ধীৰে ধীৰে শুনি পাওঁ লছুনৰ আৱিষ্কাৰ হৈছিল প্ৰথমে মাটিত ৰাইট উত্তৰ দিছ ঠেঙত গু ছাৰ মানে থেংক ইউ আৰু পিতাই সেইটো আকৌ নতুনকৈ আৱিষ্কাৰ কৰি দিলি না অ থেংক ইউ ঠেঙত গু হ'ব হ'ব ভালকে থাক বিপদ আহিব পাৰে বিপদ ছাৰ অহা জন্মত আহিব এতিয়া আপুনি ক্লাছটোকে কৰক কি এক্সপ্লেনেশ্যন নেক্সট প্ৰশ্ন আই'ম ৰেডি ছাৰ উত্তৰ দিবলৈ বুপাই তই কচোন বালিৰ জন্ম প্ৰথমে কত হৈছিল ছাৰ নদীত পানীত পানীত নদীৰ পানীত মানে নদীত বালিৰ প্ৰথম জন্ম হৈছিল মিচিক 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 কৰি বালিৰ জন্ম হ'ল নদীত আৰু সেই বালিখিনি উঠাই আনি মানুহে বনালে পকাৰ ঘৰ এ মজা কি সৃষ্টি ভগৱানৰ কি আশীৰ্বাদ What a display! This is more danger. বেছি হল নেকি স্যার অলপ দে তেনে কম কৈ দিছো দে ইয়া নেক্সট প্ৰশ্ন আৰু একেবাৰে লাষ্ট প্ৰশ্ন আমি তো হদাই পাঠক্য হুঠি থাকুম বোলো আমুক আৰু তামুকৰ মাজত কি পাঠক্য আছে আমুক আৰু তামুকৰ মাজত কি ডেঞ্জাৰ ইউনিক পাঠক্য আছে ক কিন্তু আজি মই এতিয়া লাষ্ট প্ৰশ্নটো হুঠিম যে ৰদ আৰু বৰখুনৰ মাজত কি মিল আছে মই ভাবুম স্যার এটো হুদিব লগা প্ৰশ্নই নহয় মুখে মুখে তপৰে উত্তৰ দিব পৰা প্ৰশ্ন এটো বাহ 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 হোৱাট এ ডিফাৰেঞ্চ ঐচ কি হয় কনফিডেঞ্চ হোৱাট এ কনফিডেঞ্চ অভাৰ কনফিডেঞ্চ এনেই তই যদি উত্তৰটো দিয় মই ভাল পাম আৰু এইবিলাক লেবেল দি থকাতকৈ আচ্ছা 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 এইবোৰ শুনিলে সঁচাকে ভাল লাগে দেই এনে মনটো হালকা হালকা হৈ যায় আমি বুজি পালোঁ যে ৰদ আৰু বৰষুণৰ মাজত থকা এটা মিল হৈছে ৰদ দিলেও বৰষুণ দিলেও প্ৰয়োজন হয় ছাতি সুন্দৰ হৈছে ধুনীয়া হৈছে গতিকে আমি আজি ক্লাছটোৰ পৰা অৱসৰ গ্ৰহণ কৰিব লাগে চলো আইঔ ৰিমা ইউৰে